APSC পৰীক্ষা দিবলৈ গৈ গ্ৰেপ্তাৰ হ'ল চৰকাৰী কৰ্মচাৰী পৰীক্ষা কেন্দ্ৰৰ ভিতৰলৈ মোবাইল লৈ হুমাউতে ভাস্কৰ জ্যোতি হাজৰিকা নামৰ পৰীক্ষাৰ্থীজনক গ্ৰেপ্তাৰ কৰে আৰক্ষীয়ে দেৱৰাজ ৰয় মহাবিদ্যালয় পৰীক্ষা কেন্দ্ৰত গ্ৰেপ্তাৰ কৰা হয় পৰীক্ষাৰ্থী গৰাকী গুৱাহাটীত 2 লাখ টকাৰ জাল নোট জব্দ গৰচুকৰ আইএছবিটিৰ সমীপত এছটিএফএছ চলোৱা অভিযানত উত্তৰ প্ৰদেশৰ মহম্মদ গুলজাৰ নামৰ এজনৰ পৰা জব্দ কৰে জাল নোটখিনি লাল গণেশত ভাড়া ঘৰ লৈ আছিল ধৃত মহম্মদ গুলজাৰ মনিৰাম দেৱান ট্ৰেড চেণ্টাৰৰ কাষৰ ৰাজীৱ গান্ধী পথৰ এঘৰৰ পৰা জব্দ কৰে জাল নোটখিনি Morini Budboria, Mirizan, Bakor Akromon, Tahoto Pita Putro, Hoto Komal Maji or Bistu Maji, Hondia Goro Sutal, Bohitoka Bosate, Dupita Putro, Akromon Koreta and Ahorfutike, Bakor Akromon, Gutro Habe, Ahoto Bistu Maji, Hong Kong Zonokobosa, James C. Chotiko Rahal. Wahati to Kuslo Grepta Garoni Bihoya, AFS Bihoya, Horendron, Boiso, Bonia Grepta, Dunitini Baroko, Kamru, Pohanogor, Actor Kajolo, Nizor Putate, Honlo Grepta, Hole AFS, Horendron Boiso. গুসলৰ পুনৰ হাত দাঙিলে চৰকাৰী বিষয়া 10000 টকা ঘুষ লৈ গ্ৰেপ্তাৰ বিজনেৰ বৰ বজাৰ সংহত কিখন উন্নয়ন প্ৰকল্পৰ বিষয়া বজেন্দ্ৰনাথ দাস অঙ্গনবাড়ী কেন্দ্ৰৰ গৃহ নিৰ্মাণৰ ধন মুকলিৰ বাবে ঠিকাদাৰৰ পৰা ধন লৈ হাতে লুটে গ্ৰেপ্তাৰ সিডিপিঅ গৰাকী মহানগৰীৰ যুৱতীক অপহৰণ কৰি ধৰখনৰ অপচেষ্টা ঘটনাৰ প্ৰতিবাদ কৰা যুৱতী গৰাকীক মারপিট হৃদয় ডেকাৰ নামৰ লম্পট ভাড়াঘৰত সংঘটিত কৰে এই ঘটনা দেওবাৰে নিখা ডাউনটাউনৰ সমীপত সংঘটিত হৈছে এই ঘটনাটো কৰপেটৰ আকাংক্ষা সিপিআইএমক এৰি দিয়াৰ দাবী জনাই কংগ্ৰেছৰ হাই কমাণ্ডলৈ পত্ৰ 77 গৰাকী বিশিষ্ট নাগৰিক তথা বুদ্ধিজীৱী বিৰোধী ঐক্যমঞ্চ একত্ৰিত হৈ বৰপেটাত নিৰ্বাচন খেলিলে বিজেপিক পৰাজিত কৰিব পাৰিব বুলি মন্তব্য বৰপেটা জিলাৰ সিপিআইএমৰ মুখ্যমন্ত্ৰী সাক্ষাৎ কৰিব খুজি হোৱা দুৱা লগালে এগৰাকী দৰিদ্ৰ যুৱতীয়ে চলন্ত কনভয়ত বাহনৰ দুৱাৰ ঢুকিয়াই ঢুকিয়াই ৰখাবলৈ চেষ্টা কৰিলে যুৱতী গৰাকী কিন্তু আৰক্ষীৰ সহযোগিতাৰ অভাৱত মুখ্যমন্ত্ৰী গৰাকীক লক কৰাত ব্যৰ্থ হল যুৱতী গৰাকী Nari Kalankar Hangur Khai, Podobipra Bahoti Diahusa Hosai Zilla, Bizapir Honkalu Mortar, Hobapati Fakhruddin Loskoro, Kud Dolor Tota, Mortar, Hompadika Goraki Huite, Hot Kajot Liptohoi to Karhomoite, Rise, Korat to Kurutom to Missil Fakhruddin Loskoro. Unar Guahati Biso Vitello to Doctor Porosity, Abipiron Sanoradoni Getro Hanukot Potiba Guahati Biso Vitello, Satro Homazor, Tires of Potiba Satro Homazor, Kabir of his slogan, Sorkar Beauty slogan, Eutal, Poribek Sustikore. কার্বি আংলঙত বিজেপিৰ যোগদান বিৰোধী আঞ্চলিক দল এপিএইচএলসিৰ হাজাৰৰো অধিক নেতা কৰ্মী সিএম তুলিৰাম ৰংহাঙৰ উপস্থিতিত বিজেপিৰ যোগদান কৰে এই সকলো লোকে অমৰ সিং টিছৈ দেখৰ ভিতৰতে সৰ্বাধিক ভোট জয়ী হ'ব বুলি দাবী তুলিৰাম ৰংহাঙৰ চৰাইদেউ জিলাৰ কংগ্ৰেছৰ খহনীয়া মাহমৰা আৰু কুনাৰী সমষ্টিৰ 5 শতাধিক কংগ্ৰেছ কৰ্মীয়ে যোগদান কৰিলে বিজেপিত মন্ত্ৰী পিজুছ হাজৰিকাৰ উপস্থিতিত চৰাইদেউ জিলা বিজেপিৰ কাৰ্যালয়ত অনুষ্ঠিত সভাত যোগদান কৰিলে কংগ্ৰেছ কৰ্মীসকলে দীপ গগৈ আৰু পবন সিং খাটুৱাৰক লৈ বিজেপি দলে বদনাম কৰিছে অপপ্ৰচাৰ চলাইছে এই দুয়োগৰাকীকে বিজেপিয়ে ক্ষমা খোজাৰ প্ৰয়োজন শিৱসাগৰ সংবাদ মেলত মন্তব্য যোৰহাট সমষ্টি পাৰ্টী গৌৰৱ গগৈ নিজে উপযুক্ত হয়নে নহয় জনতাই নিৰ্ধাৰণ কৰিব বুলি মন্তব্য গৌৰৱ গগৈ বড়োলেণ্ড বিশ্ববিদ্যালয়ৰ সাংস্কৃতিক শোভাযাত্ৰাৰ অথন্তৰ ধৰ্মীয় সংখ্যালঘু খেয় জ্ঞান কৰাৰ অভিযোগত উপাচাৰ্য ডক্টৰ বাবুলালা আহুজাক স্মাৰক পত্ৰ প্ৰদান আমচু আৰু এপিএমচুৰ লগতে দোষীসকলৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিবলৈ দাবী জনায় সংগঠনটোৱে Silchar 2,50,000 aur Karimganjat 1,50,000 votot BJP party joy hobo. Silchar mantabo korle Mukhyamantri Dr. Himanta Biswa Sarmai. Monnoyon dakhilor dina nije uposthit thakibo boli mantabo korle Mukhyamantri. Nagaon Lokosabha samastit sankhyalaghu votarok akrishto koribole Soranchalot nirbachoni prochar BJP party Suresh Borar. Logote Soranchalor bohu lokok byaktigotobhabe lok kore Suresh Borar. Tinisukiyar Indoor Stadiumot ek nirbachoni sabhat ongrohon kore party. নির্বাচনী প্রচারৰ মাজতে শিবহাগৰৰ ঢাই আলিস্থিত বিশিষ্ট কথাশিল্পী ইমরান শাহৰ বাহগৃহত উপস্থিত যোৰহাট সমষ্টি পাৰ্টি গৌৰৱ গগৈ ইমরান শাহৰ আখিকলে গৌৰৱ গগৈ লগতে বিশিষ্ট সাহিত্যিক গৰাকী স্বাস্থ্য বুজ দলে পাৰ্টি গৰাকী নলবাৰী নির্বাচনী অনহিঙা বজালে অগপ বিজেপি মিত্ৰজুটে নলবাৰী সামতাৰ ৰূপৰ কলা পৰিষদৰ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী আৰু বৰপেটা লোকসভা সমষ্টিৰ মিত্ৰজুটৰ পাৰ্টি ফণীভূষণ চৌধুৰীৰ উপস্থিতিত নির্বাচনী সভা ইয়াৰ লগতে মুকাল মহাতো নির্বাচনী সভাত অংশ লয় ফণীভূষণ চৌধুৰীয়ে করিমগঞ্জত নির্বাচনী প্রচারের মাজতে কংগ্রেস দলক ভোট নিদিবলে আহ্বান জনায় মুখ্যমন্ত্রী কংগ্রেসক ভোট দিলে লাভ নাই পিছদিনা কংগ্রেসের মানুষ বিজেপি যোগদান করব বলে মন্তব্য করলে মুখ্যমন্ত্রী গড়াকিয়ে শক্তি প্রদর্শনে করিমগঞ্জত বিজেপি পার্টি কৃপানাথ মাল্লা করিমগঞ্জত মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার সহিত একেলগে যাত্রা করে কৃপানাথ মাল্লায় করিমগঞ্জ লোকসভা সমষ্টির বিজেপি পার্টি কৃপানাথ মাল্লার হয়ে নির্বাচনী প্রচার চলায় মুখ্যমন্ত্রী ডক্টর শর্মায় নির্বাচনৰ প্ৰাক্ষণত পুনৰ সমক দিবলে হাজু হেলিকপ্টাৰ হেলিপেড নির্বাচনৰ বাবে হাজু হৈ উঠিছে খানাপাৰা পশু চিকিৎসা মহাবিদ্যালয় খেলপথাৰ এইখন খেলপথাৰতে হাজু কৰা হৈছে সখন কো অস্থায়ী হেলিপেড এই অস্থায়ী হেলিপেড কেইখনৰ পৰাই উৰিব বিভিন্ন ৰাজনৈতিক দলৰ নেতাৰ হেলিকপ্টাৰ আৰম্ভ হৈছে নির্বাচনী প্ৰচাৰ নির্বাচনী প্ৰচাৰৰ মাজতে নিউজ 18ৰ হাতত পৰিছে এখন বিশেষ ফটো ফটোখনত একেলগে দেখিবলে পোৱা গৈছে যোৰহাটৰ বিজেপি পাৰ্টি তপন গগৈ একেটা সমষ্টিৰে কংগ্ৰেছ পাৰ্টি গৌৰৱ গগৈ খুৰাক তথা কংগ্ৰেছ নেতা দীপ গগৈ একালৰ কলিয়াবৰৰ কংগ্ৰেছ সাংসদ দীপ গগৈ
এতিয়াৰে পৰা পেপাৰলেছ হ'ব অসম বিধানসভা কাগজবিহীন প্ৰক্ৰিয়াৰে পৰিচালিত হ'ব সকলো অসম বিধানসভাৰ কাম ডিজিটেলাইজ পদ্ধতিৰে উপলব্ধ হ'ব চৰকাৰী সকলো বিভাগ আৰু বিধানসভাৰ তথ্য ভাৰত চৰকাৰৰ সংসদীয় পৰিক্ৰমা বিভাগৰ সহযোগত আৰু অসম বিধানসভাই সোমবাৰৰ পৰা আৰম্ভ কৰিছে দুদিনীয়া বিশেষ কৰ্মশালা শীঘ্ৰে নেচনেল ই বিধান এপ্লিকেশ্যন চমুকৈ নিৰ্বাধ উপলব্ধ হ'ব সকলো তথ্য এই প্ৰচেষ্টাই বাৰ্ষিক কিবা হাজাৰ টন কাগজ সঞ্চয়ৰ ফলত গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিব সোমবাৰে গুৱাহাটী বিশ্ববিদ্যালয়ত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় বিশ্ববিদ্যালয়ৰ ছাত্ৰ সংগঠন আৰু এ বি পি পিৰ মাজত সংঘাত বিশ্ববিদ্যালয়ৰ বি কে বি প্ৰেক্ষাগৃহত প্ৰৱেশকদ্বয় সংঘাত বিশ্ববিদ্যালয়ৰ ছাত্ৰ সমাজে কৰিছিল কা বিৰোধী প্ৰতিবাদ একে সময়তে এ বি পি পিৰ ৰাজ্যিক ছাত্ৰ নেতা সন্মিলন হৈছিল বি কে বিৰ প্ৰেক্ষাগৃহত এক এপ্ৰিলৰ পৰা দেশত বৃদ্ধি পাব আঠ কোভিড অত্যাৱশ্যকীয় ঔষধৰ দাম বৃদ্ধি পাব পেইন কিলাৰ এণ্টিবায়টিক সংক্ৰমণৰোধক ঔষধৰ মূল্য ঔষধ কোম্পানীসমূহে প্ৰায় 584 কোটি টকা ৰাজনৈতিক দলক পুঁজি দিছিল নিৰ্বাচনী বণ্ডৰ জৰিয়তে ঔষধ কোম্পানীয়ে পুঁজি যোগানৰ এই পাৰ্শ্বক্ৰিয়া সমাগত বাপতি শাহুন ৰঙালী বিহু হেঁপাহৰ ৰঙালীক আদৰিবলৈ সাজু হৈছে প্ৰতিগৰাকী অসমীয়া গুৱাহাটী মহানগৰীৰ পাঞ্জাবাৰী স্থিত শিল্পগ্ৰামৰ বাকৰিত শ শ নাচনে কৰিলে ভিৰ শিল্পগ্ৰামৰ বাকৰিত সম্পূৰ্ণ বিনামূলীয়াকৈ চলিছে সাতদিনীয়া বিহু নাচ আৰু বিহু ঢোলৰ কৰ্মশালা মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীৰ বাসগৃহত উপস্থিত কেবিনেট মন্ত্ৰী ৰঞ্জিত কুমাৰ দাস লোকসভা নিৰ্বাচনৰ পূৰ্বে বিভিন্ন পৰিকল্পনা সম্পৰ্কত আলোচনাত মিলিত হয় দুই এ জি পি বিজেপি নেতা ইফালে বৰপেটাত নিৰ্বাচনী প্ৰচাৰৰ বাবে আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী করিমগঞ্জের নির্বাচনী প্রচার সামরি উভতি অহার বাতত মুখ্যমন্ত্রী গাড়ি আগুচি ধরার চেষ্টা এগারী অসহায় যুবতী হাতত এটা এনভেলপ লো বারম্বার মুখ্যমন্ত্রীগ গাড়ি খিড়িকীত ঢকিয়ালে যুবতীগিয়ে হাতত থাকা চিঠি মুখ্যমন্ত্রীর হাতত দিয়ার চেষ্টা করেছিল যদি বিফল হল যুবতীগী হোজাইত বিজেপিৰ জিলা সংখ্যালঘু মৰ্চাৰ সভাপতি মহম্মদ ফকৰুদ্দিন লস্কৰক অব্যাহতি দিয়া হৈছে অনৈতিক কাৰ্যকলাপত লিপ্ত থকাৰ অভিযোগত অব্যাহতি দিয়া হৈছে জিলা সংখ্যালঘু মৰ্চাৰ সম্পাদিকাৰ সৈতে বলপূৰ্বকভাৱে অনৈতিক কাম কৰি থকা অৱস্থাত ধৰা পেলাইছিল সভাপতিগৰাকীক নির্বাচনের দিন চমু চপার তৃণমূল কংগ্রেসের রাজ্য সভাপতি রিপুন বরা রাজ্য সরকারের বিরুদ্ধে আনিছে নির্বাচনী বিধি ভঙ্গর অভিযোগ মুখ্য নির্বাচন আয়ুক্তলে পত্রযোগে অভিযোগ দাখিল করেছে রিপুন বরাই পত্রযোগে দিয়া রিপুন বরার অভিযোগ অনুসরি রাজ্যের বিভিন্ন প্রান্তত আছে সরকারি বিজ্ঞাপনের হোর্ডিং রিপুন বরার অভিযোগ প্রধানমন্ত্রী মোদী মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার ফটো সম্বলিত হোর্ডিংয়ে ভঙ্গ করেছে নির্বাচনী আচরণ বিধি একেখন পত্রযোগে রাজ্য সরকারের এনে হোর্ডিং আঁতরাবলে নির্দেশ দিবলে অনুরোধ জানাইছে মুখ্য নির্বাচন আয়ুক্ত একেখন পত্রকে রিপুন বরাই দিছে রাজ্যের মুখ্য নির্বাচন বিষয়াকো শিবসাগরের থাওড়া সমষ্টির নির্বাচনী প্রচার চলালে গৌরব গগৈ সোমবারে পুয়া থাওড়া দলত বন্তি প্রজ্বলন করে আরম্ভ করলে দিনটির কার্যসূচী থাওড়া সমষ্টির পঞ্চায়েতে পঞ্চায়েতে কংগ্রেস প্রার্থীগুলো চলালে প্রচার অভিযান সোমবারে গৌরব গগৈ ঐতিহাসিক শিবদৌলত বন্তি প্রজ্বলন করার পিছত সমদল উলিয়ায় শিবসাগর চহরত সন্ধ্যা 5 বজাত শিবসাগর রাজীব ভবনত ইফতার পার্টিত অংশ লয় কংগ্রেসের প্রার্থীগুলো এতিয়ালৈ বিজেপিৰ বাবে বিৰোধী শূন্য লক্ষীমপুৰ লোকসভা সমষ্টি বিজেপিৰ প্ৰাৰ্থী তালিকা ঘোষণা প্ৰায় পশেষ হ'ল লক্ষীমপুৰ সমষ্টিৰ বিজেপি প্ৰাৰ্থী প্ৰদান বৰুৱাৰ বিপৰীতে এতিয়ালৈকে সমষ্টিটোত কোনো মূল প্ৰতিদ্বন্দ্বী প্ৰাৰ্থী নাই আজিলৈকে লক্ষীমপুৰ সমষ্টিটোত বিৰোধীয়ে ঘোষণা কৰিব পৰা নাই কোনো প্ৰাৰ্থীৰ নাম কংগ্ৰেছৰ নেতৃত্বত গঠিত বিৰোধী ঐক্যই ইতিমধ্যে অসমৰ 13টা সমষ্টিৰ প্ৰাৰ্থী ঘোষণা কৰিছে যদিও এতিয়াও লক্ষীমপুৰক লৈ ল'ব পৰা নাই চূড়ান্ত সিদ্ধান্ত অৱশ্যে চি পি আই সমষ্টিটোত প্ৰক্ষেপ কৰিছে প্ৰাৰ্থী বাজপেয়ী ভবনত বিজেপিৰ অগপৰ বৈঠক ৰাজ্যিক বিজেপি সভাপতি ভৱেশ কলিতাৰ উপস্থিতিত অনুষ্ঠিত হৈছে বৈঠক মিত্ৰজোঁটৰ প্ৰাৰ্থীৰ হৈ তৃণমূল পৰ্যায়ত কিদৰে কাম কৰিব আৰু নিৰ্বাচনী অনুকৌশল সম্পৰ্কত আলোচনা কৰা হৈছে এই বৈঠকত বৈঠকত কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালকে ধৰি বিজেপিৰ কাৰ্যকৰ্তাসকল উপস্থিত থাকে একেদৰে অগপৰ হৈ বৈঠকত অংশগ্ৰহণ কৰে মন্ত্ৰী অতুল বৰা কেশৱ মহন্ত আৰু বীৰেন্দ্ৰ প্ৰসাদ বৈশ্য মিত্ৰজোঁটৰ 14জন প্ৰাৰ্থীৰ হৈ একেলগে প্ৰচাৰ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰা হয় বিকাশৰ বাৰ্তালৈ আমি ৰাইজৰ মাজলৈ যাম আমাৰ বিশ্বাস ৰাইজে মিত্ৰগোষ্ঠীক আশীৰ্বাদ কৰিব বৈঠকত অংশ লৈ এই মন্তব্য কৰিলে বিজেপিৰ সভাপতি ভৱেশ কলিতাই আনহাতে ধুবুৰী সমষ্টিক লৈ আশাবাদী বুলি মন্তব্য গোপৰ সভাপতি অতুল বৰাৰ ধুবুৰীত বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী মিয়া মানুহে ভোট দিয়াৰ সম্ভাৱনা কম মিয়া সম্প্ৰদায়ৰ লোকে এ আই ডি এফ কংগ্ৰেছ আৰু অসম জাতীয় পৰিষদক ভোট দিব এই মন্তব্য কৰিছে ৰাজ্যসভাৰ সাংসদ পবিত্ৰ মাৰ্ঘেৰিতাই কিন্তু খিলঞ্জীয়া মুছলমানৰ ভোট বিজেপি মিত্ৰজোঁটে লাভ কৰিব বুলি কয় সাংসদ পবিত্ৰ মাৰ্ঘেৰিতাই লোকসভা নির্বাচনক লৈ সাজু বাক্সা জিলা প্রশাসন বাক্সা জিলার অন্তর্গত 4টা বিধানসভা সমষ্টিত ভোটারের সংখ্যা 8,06,518 জন জিলাখনের 40,05,001 পুরুষ ভোটারের বিপরীতে মহিলা ভোটারের সংখ্যা 40,15,017 জন আছে শোণিতপুর বিজেপি পার্টির রঞ্জিত দত্তর দরে কংগ্রেস প্রার্থী প্রেমালাল গঞ্জেও চলাইছে নির্বাচনী প্রচার মই দরিদ্র মোৰ টকা নাই কিন্তু মোৰ মনটো দুর্বল নহয় রাইজক সেবা করবলে টকা নালাগে বলে নিউজ 18 অসম নর্থ ইষ্টৰে হোৱা আছুতীয়া সাক্ষাৎকারত মন্তব্য করে প্রেমলাল গঞ্জেয়ে লোকসভা নির্বাচনের পূর্বে চিরাঙত বিজেপি নেতা কর্মী দল ত্যাগর হুঙ্কার নির্বাচনের প্রাক্ষণত পদবী হাল সলনি করাত ক্ষোভিত হয়ে নেতৃত্বর বিরুদ্ধে ক্ষোভ উজাড়িলে নাম কর্তন হওয়া পি সি ডি সির সভাপতি আর সদস্য শীঘ্রই এই সংক্রান্ত মুখ্যমন্ত্রী রাজ্যিক বিজেপির সভাপতি রাজ্যিক নেতৃত্বক হস্তক্ষেপর দাবি মঙ্গলদৈত নির্বাচনী প্রচারত ব্যস্ত বিজেপি প্রার্থী দিলীপ শইকীয়া দৰং জিলা অগপ কার্যালয় জিলা অগপ নেতৃত্বরে আলোচনাত মিলিত হয় দিলীপ শইকীয়া প্রতিদ্বন্দ্বী বিপিএফর প্রার্থী দুর্গা দাস বড়ক দিলীপ শইকীয়া দিলে চ্যালেঞ্জ
অসম গণপৰিষদ দলৰ ভাজ্য সংগঠন অসম যুৱ পৰিষদৰ কেন্দ্ৰ সমিতিৰ সাধাৰণ সম্পাদকক নিৰ্বাচিত কৰা হৈছে। দেওবাৰে অসম যুৱ পৰিষদৰ কেন্দ্ৰ সমিতিয়ে দলটোৰ সাধাৰণ সম্পাদকৰ পদত কংকন প্ৰদীপ মজুমদাৰক নিৰ্বাচিত কৰি উষ্ম আদৰণি জনায়। এক নং কোকৰাঝাৰৰ জনজাতি লোকসভা সমষ্টিৰ বাবে বিজেপি ইউপিপিএল আৰু অগপ সন্মিলিত শক্তিৰ যৌথ নিৰ্বাচনী পৰিচালনা কমিটিৰ কাৰ্যালয় উদ্বোধন। কোকৰাঝাৰ চহৰৰ জে ডি ৰোডস্থিত বদফা নগৰত মুকলি কৰা হয় এই কাৰ্যালয়টো। মানকাছৰত এজিপিৰ বৃহৎ যোগদান কাৰ্যসূচী লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত এআইডিএফত খহনীয়া সোমবাৰে কাকৰিপাৰা গাঁও পঞ্চায়তৰ পাঁচ শতাধিক এআইডিএফৰ কৰ্মীয়ে আনুষ্ঠানিকভাৱে যোগদান কৰিলে অসম গণ পৰিষদত। যোৰহাট লোকসভা সমষ্টিত আছে 17,000তকৈ অধিক 80ৰ ঊৰ্ধৰ ভোটাৰ। ইয়াৰে 115গৰাকী ভোটাৰৰ বয়স হৈছে 100 বছৰ অধিক। এইসকল ভোটাৰৰ ভোটদানৰ বাবে গ্ৰহণ কৰা হ'ব বিশেষ পদক্ষেপ। 85 বছৰ ঊৰ্ধৰ ভোটাৰসকলৰ ঘৰলৈ গৈ ভোটদানৰ ব্যৱস্থা কৰা হ'ব। বিজেপি প্ৰতিহত কৰাৰ স্বাৰ্থত কংগ্ৰেছৰ প্ৰাৰ্থী সলনি কৰিবলৈ সভাপতি ভূপেন বৰাক আহ্বান কৰিছে ৰাজ্যৰ 77গৰাকী বিশিষ্ট শিক্ষাবিদ আৰু বুদ্ধিজীৱীয়ে। বুদ্ধিজীৱীসকলৰ স্বাক্ষৰ সম্বলিত এই পত্ৰ ভূপেন বৰালৈ প্ৰেৰণ কৰা হৈছে। ডঃ হীৰেণ গোহাঁই, উদয়াদিত্য ভঁৰালী, অজিত কুমাৰ ভূঞা, হাইদৰ হুছেইন, লক্ষ্মীনাথ তামুলীকে ধৰি বিশিষ্ট শিক্ষাবিদসকলে স্বাক্ষৰ কৰিছে এই পত্ৰত। বিজেপিক পৰাভূত কৰাৰ স্বাৰ্থত সমষ্টিটোৰ প্ৰাৰ্থিত্ব চি পি আই এমে এৰি দিবলৈ মত প্ৰকাশ কৰিছে পত্ৰখনত। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্ট্ৰং। আৰু আপোনাৰ জীৱনৰ লক্ষ্য কেতিয়া সলনি হ'ল? জীৱনৰ লক্ষ্য মোৰ যিদিনা মই ফেনত ওলমিব গৈছো সিদিনাৰ পৰাই মোৰ মানে দিমাগ চেঞ্জ হৈ গৈছে। মানে মোৰ সেইটো লগা ষ্টাৰ্ট হ'ল যে ভাই মই মৰিব ট্ৰাই কৰি আছো কিন্তু মই মৰা নাই, তো ৰিজনটো কিবা আছে। তো সেইদিনাৰ পৰাই ষ্টাৰ্ট কৰিলোঁ যে কিবা বেলেগ আছে নেকি। তো কথাবোৰ মোৰ ফ্ৰেণ্ডক মই ক'লোঁ, তেতিয়া মোৰ ফ্ৰেণ্ডে আহি ক'লে যে এনেকুৱা ছ'চিয়েল মিডিয়া আছে, ফেচবুক আছে। তেতিয়া মই ফেচবুক কিয় মই গমেই নাপাওঁ। তো এইটো 2013ৰ কথা কৈ আছোঁ, 13ৰ মানে মাজত। তো ফেচবুক কি আছে, ফেচবুকত যেতিয়া আহিলোঁ তেতিয়া মই বিচনাতে শুই শুই, তেতিয়া মাইক্ৰ'মেক্সৰ মোৰ সৰু এখন মোবাইল আছে, সেইখনত মানে ভালকৈ ফেচবুক নাহেও। তো সেইখনেৰে ষ্টাৰ্ট কৰিলোঁ মোৰ ফেচবুক। ফেচবুকত ষ্টাৰ্ট কৰা মোৰ সেনেকুৱা মানে বহুত মানুহক পালোঁ, যিবোৰ মানুহে মোক মানে বহুত ইনস্পায়াৰ কৰিলে, সেইবোৰ মানুহ আজিও মোৰ লগত আছে। মোৰ সঁচাকৈ খুব ভাল লাগে আৰু পজিটিভলি আগুৱাই গৈ আছোঁ। আৰু সেইবোৰ এই ফেচবুকৰ থ্ৰু দি মই ক'লোঁ না, সেই টাইমৰ পৰা মোৰ মানে মোৰ লাইফটো বহুত পজিটিভ হৈ গ'ল। যে ফেচবুকক দি কেনেকৈ মই আজি ডেটত যিটো আছোঁ, এইটো এটা কণ্ট্ৰিবিউশ্যন ফেচবুক আছে। যে মোৰ লাইফত মোৰ কামেই হওক, মোৰ লাইফ ষ্টাইলেই হওক, সেইটো ফেচবুক বহুতখিনি মোৰ কাৰণে মানে আছে। ছ'চিয়েল মিডিয়া প্লেটফৰ্মে আপোনাক হয়, আমি যদি চাবলৈ যাওঁ আপুনি শেহতীয়াকে বহুকেইটা আপুনি ৰেলী কৰিছে, এইখিনিলৈকে আহিম। আপুনি আপোনাৰ জীৱনৰ প্ৰথমটো ৰেলী ক'ৰ পৰা ষ্টাৰ্ট কৰিছিলে আৰু কেতিয়া আপুনি ভাবিলে যে মই চাইকেলিং বা পেৰা চাইকেলিং এই দিশটোৰ লগতো জড়িত হ'ব পাৰোঁ, এই থটটো কেতিয়া? যেতিয়া মই এক্সিডেণ্ট হোৱাৰ পিছত মোৰ মানে মা দেউতাৰ হাতত টকা নাইকিয়া হৈ গ'ল, তেতিয়া মোৰ তাত হুইলচেয়াৰ কিনা আৰু পইচা নাছিল, আমাৰ ঘৰত পইচা নাছিল। তো সেইটো মই যেতিয়া ছ'চিয়েল মিডিয়াত আহিলোঁ তেনেকুৱা চালোঁ যে বাহিৰৰ মানুহবোৰ ভৰি চৰি নাই, তেওঁলোকেও চাইকেল চলাব পাৰে। তো সেইবোৰ মানে আৰু সেইটো টাইমত কি হৈ গ'লো, মানে মই ইমানেই মানে এনেকুৱা হৈ গ'লোঁ, মানে অকণমান পাগল টাইপৰ হৈ গ'লোঁ, মানে চাইকো টাইপৰ হৈ গ'লোঁ। তো মানুহবোৰ আহিলে নহয় তেওঁলোকক মই ইৰিটেট কৰি দিম। তো লাহে লাহে মানুহবোৰো কমকৈ অহা ষ্টাৰ্ট কৰিলোঁ, মোৰ ফ্ৰেণ্ড চাৰ্কলেই হওক বা মোৰ ৰিলেটিভছেই হওক, তো মোৰ পৰা এটা ডিষ্টেঞ্চ বনোৱা ষ্টাৰ্ট কৰিলে তেওঁলোকে। আগততো এই ফ্ৰেণ্ডছ আহিলে বাহিৰত লৈ গৈছিল কোনোবাই, তো চামটাইম ইৰিটেট হৈ গৈছে। তো মোৰ লাগি আছে যে মই সিহঁতক নামাতোঁ, সিহঁতৰ মোৰ দৰকাৰ নাই, মই মোৰ নিজৰটো মই নিজে কৰোঁ। তো এইটো কৰাৰ কাৰণে মই বিচাৰিলোঁ যে চাইকেল, পটককৈ দেখিলোঁ এনেকুৱা এটা ভিডিঅ' দেখিলোঁ যে চাইকেল চলাই আছে, আৰে ভাই তেওঁ চলাইছে মই কেলৈ চলাব, সেইটো টাইমত মোৰ ভৰিও নাই আৰু এইখন ভৰিৰো নেইলিং যিখন আছিল সেইটো মানে ভালকৈ কিয়'ৰ হোৱাই নাছিল, চুৱেলিং আছিলেই সেইটো টাইমত। তো সেই মন বনালোঁ এই ভিডিঅ'খন চাই যে মই চাইকেল চলাম, চাইকেল চলাই মই নিজৰটো মই নিজে কৰিম। তেতিয়া যে চাইকেল ল'ম ক'ৰ পৰা, ভৰি ক'ৰ পৰা পাম, তেতিয়া আকৌ এই ছ'চিয়েল মিডিয়া দি বিচাৰি ষ্টাৰ্ট কৰিলোঁ যে ভাই ভৰি ক'ত কেনেকৈ পায় এনেকুৱা টাইপৰ ভৰি। তেতিয়া বিচাৰি বিচাৰি পালোঁ, ইয়াতে আমাৰ গুৱাহাটীৰ তোলাৰাম বাফানা হস্পিটেল আছে, তাতে ফ্ৰী অফ কষ্ট ভৰি দিয়ে, জয়পুৰ ফুড বুলি কয়, সেই ভৰিখন মই পালোঁ তোলাৰাম বাফানা হস্পিটেলৰ পৰা। সেইখন যেতিয়া পালোঁ সেইটো মোৰ জীৱনৰ মানে
ডাঙৰ এটা মানে মেমৰেবল মোৰ সিনারিও হৈ আছে মোৰ জীৱনত। যেতিয়া মই সেই আৰ্টিফিচিয়েল ভৰিখন দেখিছোঁ তেতিয়া সঁচাকৈ মোৰ এক্সিডেণ্টৰ পিছত মই সিদিনা বহুত মানে কান্দিছোঁ সেইদিনা যে এই ভৰিখন লৈ যেতিয়া মই গোটেই জীৱনটো পাৰ কৰিব লাগে তেতিয়া মোৰ সঁচাকৈ লাগিছে যে মই সঁচাকৈ মই ভৰিখন মানে হেৰুৱাইছোঁ ৰিয়েলাইজেশ্যনটো তেতিয়া মানে সেইদিনা যেতিয়া আৰ্টিফিচিয়েল ভৰিখন মোৰ আগত যেতিয়া আহিল বনি কিনে প্ৰথমতো নাম যোগ লৈছে মোৰ ষ্টাম্প বুলি কাৰ্বি আংলঙত অব্যাহত আছে শাসক দল বিজেপিত বিৰোধী যোগদানৰ প্ৰক্ৰিয়া। সোমবাৰে ডিফুত পূব কাৰ্বি আংলং জিলা বিজেপিৰ কাৰ্যালয়ত বিৰোধী আঞ্চলিক দল APHLCৰ 1053গৰাকী নেতাকৰ্মীয়ে আনুষ্ঠানিকভাৱে যোগদান কৰে। শিৱসাগৰ ট্ৰাইবেল অতিথিশালাত ৰাইজৰ দলৰ সভা, যোৰহাট লোকসভা সমষ্টিৰ অন্তৰ্গত 10টা বিধানসভা সমষ্টিৰ প্ৰতিনিধিৰ উপস্থিতিত সভা। সভাত সভাপতিত্ব কৰি অখিল গগৈ মন্তব্য, গৌৰৱ গগৈক জয়ী কৰাবলৈ 100% চেষ্টা কৰিব ৰাইজৰ দলে। ৰাইজৰ দলৰ সভাত গৌৰৱ গগৈৰ ওচৰত তপন গগৈ এটি শিশুৰ নিচিনা বুলিও কটাক্ষ কৰিলে অখিলে। অখিল গগৈৰ দাবী গৌৰৱ গগৈ জয়ী হোৱাটো নিশ্চিত। মন্ত্ৰী পীয়ুষ হাজৰিকাৰ মন্তব্যৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে অখিল গগৈ। নিৰ্বাচনী যুঁজত নামি সংকটৰ পাছত সংকটত অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈ। লুৰিণজ্যোতিৰ সন্মুখত প্ৰথমটো প্ৰত্যাহ্বানৰূপে থিয় দিছে বিজেপিৰ শক্তিশালী প্ৰাৰ্থী তথা কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল। অতি শীঘ্ৰে আৰু 3টা সমষ্টিত প্ৰাৰ্থিত্ব প্ৰদান কৰিব বিপিএফে। এই ঘোষণা বিপিএফৰ প্ৰধান হাগ্ৰামা মহিলাৰে। ৰাইজৰ বিপুল হেঁচাত গুৱাহাটী, বৰপেটা আৰু শোণিতপুৰ লোকসভা সমষ্টিত প্ৰাৰ্থী প্ৰক্ষেপ কৰিব বিপিএফ দলে। কোকৰাঝাৰ আৰু দৰং ওদালগুৰিৰ বিজয় নিশ্চিত বুলি দাবী কৰে হাগ্ৰামা মহিলাৰে। চানমাৰী আৰক্ষীৰ জেলাত প্ৰৱঞ্চক হামিদুল ইছলাম। হামিদুলৰ বিৰুদ্ধে লাভ জেহাদৰ অভিযোগ এগৰাকী যুৱতীৰ। হিন্দু যুৱকৰ পৰিচয়েৰে যুৱতীগৰাকীৰে প্ৰেমৰ সম্পৰ্ক গঢ়িছিল হামিদুলে। কৌশলেৰে যুৱতীগৰাকীৰ পৰা হামিদুলে লুটিছিল 12 লাখ টকা। যুৱতীগৰাকীৰ অভিযোগৰ ভিত্তিত খ্ৰীষ্টান বস্তিৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে। গুৱাহাটী মহানগৰীৰ বেলতলা চাৰ্ভেৰ পৰা নিখোজ হৈছে এগৰাকী 16 বছৰীয়া কিশোৰী। দেওবাৰে সন্ধিয়াৰ পৰা সন্ধানী নেহা কুমাৰী নামৰ কিশোৰীগৰাকী চাৰ্ভেৰ প্ৰশান্তি পথৰ ভাড়া ঘৰৰ পৰা ওলাই গৈছিল কিশোৰীগৰাকী। নিৰুদ্দেশ সন্দৰ্ভত দিছপুৰ আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে পৰিয়ালে। তেজপুৰ কেন্দ্ৰীয় কাৰাগাৰৰ পৰা 3 হাজোটিৰ পলায়ন। পলাতক তুলেশ্বৰ তাঁতী, মহম্মদ জেহেৰুল ইছলাম আৰু ইন্দ্ৰজিৎ মণ্ডল। NDPS গোচৰত আটকাধীন 3ও কেন্দ্ৰীয় কাৰাগাৰৰ 12 নং ৱাৰ্ডত আছিল। দেওবাৰে নিশা নিৰাপত্তাৰক্ষী চকুত ধূলি দি পলায়ন। ৰাজ্যত পুনৰ খোজ লৈ গ্ৰেপ্তাৰ চৰকাৰী কৰ্মচাৰী। নগাঁও দুৰ্নীতি নিবাৰকৰ জালত APDCLৰ কৰ্মচাৰী। ধৃত কৰ্মচাৰীজনৰ নাম হৈছে নন্দ হাজৰিকা। ঘৰত উৎকোচ লোৱাৰ সময়ত গ্ৰেপ্তাৰ হৈছে হাজৰিকা। ছুইচবৰ্ড অপাৰেটৰ হিচাপে কৰ্মধাৰ আছিল হাজৰিকা। পুনৰ বহিৰাজ্যত সন্ধানহীন অসমৰ যুৱক। তামিলনাডুলৈ ৰেলেৰে গৈ থকা অৱস্থাতে সন্ধানহীন। পশ্চিমবংগৰ পুৰুলিয়াৰ পৰা 7 দিনে সন্ধানহীন মৰিয়নীৰ মিস্ত্ৰী গাঁৱৰ নিবাসী সাবনা ভূমিজ ওৰফে বিকি। কৰ্মসংস্থাপনৰ বাবে তামিলনাডুলৈ গৈছিল সাবনা ভূমিজ। ঢেকিয়াজুলিত এটা বৃহৎ ডকাইতৰ দল পৰিল আৰক্ষীৰ জালত। 5জনীয়া ডকাইতৰ দলটোত আছে দুৰ্ধৰ্ষ ডকাইত ফাকুক আলী, মুক্তাৰ হুছেইন, হাবিজুল ইছলাম, য়াছিন আলী আৰু মহম্মদ আলী। ধৃতকেইটাৰ পৰা উদ্ধাৰ হৈছে 4 গ্ৰাম সোণ, 15,000 টকাসহ এটা মোবাইল ফোন। বৰহাচাপৰি অভয়াৰণ্যত উত্তপ্ত পৰিস্থিতি। বেদখলকাৰীয়ে ভাঙি লণ্ড বন্ধ কৰিলে বন বিভাগৰ শিবিৰ। উচ্চেদিত স্থানত বন বিভাগে স্থাপন কৰিছিল অস্থায়ী শিবিৰ। উচ্চেদিত ভূমি পুনৰ বেদখলৰ চেষ্টা একাংশ লোকৰ। চৰাইদেউৰ বৰহাট আঞ্চলিক বন বিষয়া ময়ূৰ ভৰদ্বাজৰ কৰ্মকাণ্ডক লৈ ক্ষোভিত কাৰ্যালয়ৰ একাংশ বনকৰ্মী। বন বিষয়াগৰাকীয়ে বনকৰ্মীক চৰকাৰী আৱাসগৃহত ঘৰুৱা কৰ্মত নিয়োজিত কৰাৰ লগতে কাৰ্যালয়টোৰ কৰ্মচাৰীসকলৰ ওপৰত মানসিক অত্যাচাৰ চলোৱাৰো অভিযোগ। শোণিতপুৰ জিলা এপচুৰ বিদ্যুগত বিশাল চাইকেল ৰেলী উলিওৱা হয়। বড়ো মাধ্যমত বড়ো ছাত্ৰ ছাত্ৰীৰ সংখ্যা বৃদ্ধিৰ লক্ষ্যৰে নিখিল বড়ো ছাত্ৰ সন্থাই উলিয়াই এই চাইকেল ৰেলী। বড়ো ছাত্ৰ ছাত্ৰীসকলক বড়ো মাধ্যমত নামভৰ্তি কৰাই বড়ো ভাষাত অধ্যয়ন কৰাৰ দাবী সংগঠনটো। ৰঙিয়া 2টা সমষ্টিত হ'ব লোকসভা নিৰ্বাচনৰ ভোটগ্ৰহণ। 31নং ৰঙিয়া বিধানসভা সমষ্টি, 32নং কমলপুৰ বিধানসভা সমষ্টিত হ'ব ভোটগ্ৰহণ। কামৰূপ জিলা নিৰ্বাচনী বিষয়া দেৱাশিষ গোস্বামীয়ে প্ৰকাশ কৰে এই কথা। ৰঙিয়াবাসীৰ লগতে সমগ্ৰ নামনি অসমৰ ৰেল যাত্ৰীলৈ সু সংবাদ। 2টা দশকৰ প্ৰতিবাদৰ অন্তত অৱশেষত ৰঙিয়াত 2 মিনিটৰ বাবে ৰ'ব ৰাজধানী এক্সপ্ৰেছ। ৰেল মন্ত্ৰালয়ে এক জাননীযোগে ঘোষণা কৰে যে নামনিমুখী আৰু উজনিমুখী ৰাজধানী এক্সপ্ৰেছখন ৰঙিয়াত প্ৰতিদিনে ৰখোৱা হ'ব। লোকসভা নিৰ্বাচনী প্ৰচাৰৰ মাজতে কংগ্ৰেছ প্ৰাৰ্থী ৰকিবুল হুছেইনৰ ঘৰত ইফতাৰ পাৰ্টিৰ আয়োজন। ধুবুৰী লোকসভা সমষ্টিৰ প্ৰাৰ্থী ৰকিবুল হুছেইনৰ বাসগৃহত আয়োজিত এই ইফতাৰ পাৰ্টিত কংগ্ৰেছৰ ৰাষ্ট্ৰীয় নেতা পৃথিৰাজ সাথে, বিধায়ক ৰকিবুদ্দিন আহমেদ আৰু আছিফ নজৰ উপস্থিত থাকে। চাবুৱাত অইলৰ দলঙত ভয়ংকৰ অগ্নিকাণ্ড। ভয়াৱহ বিপদৰ পৰা কথমপি ৰক্ষা পৰিল চাবুৱাৰ বৃহত্তৰ পুলুঙা আৰু সৰুপথাৰ অঞ্চল। অচিনাক্ত দুৰ্বৃত্ত অইলৰ তেল আৰু গেছ পৰিবাহী পাইপৰ সমীপৰ এখন অইলৰ দলঙত অগ্নিসংযোগ কৰাৰ সন্দেহ। শক্তিপীঠ মা কামাখ্যা ধামত কেন্দ্ৰীয় মন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধান। মা কামাখ্যা ধামত উপস্থিত হৈ পূজা অৰ্চনা কেন্দ্ৰীয় মন্ত্ৰীগৰাকী। পৰিয়ালৰ সৈতে পুৱাই গুৱাহাটীত উপস্থিত কেন্দ্ৰীয় মন্ত্ৰীগৰাকী কামাখ্যা মন্দিৰত বিশেষ পূজা আগবঢ়ায় ধৰ্মেন্দ্ৰ প্ৰধানে। বিশ্ব ঐতিহ্য মানস ৰাষ্ট্ৰীয় উদ্যানত পুনৰ অঘটন। পৰ্যটকৰ বাহনত এটা গঁড়ৰ পচন্দ খুন্দা। ৰাষ্ট্ৰীয় উদ্যানখনৰ বাঁহবাৰী ৰেঞ্জত সংঘটিত হৈছে এই ঘটনা। দেওবাৰে উদ্যানখনত পৰ্যটকৰ এটা দলে জীপ ছাফাৰী কৰি থকাৰ সময়তে এই ঘটনাটো সংঘটিত হয়।
হোজাইত মুকলি হওয়া উরনিয়া কেতুর বাবে বন্ধ হয়ে পড়েছে এক নং ক্রসিং গেট, যার ফলত এটা ভীষণ সমস্যার সম্মুখীন হয়েছে রাইজ। উক্ত স্থানত সোমবারে প্রাক্তন বিধায়ক কিলাদিত্য দেব উপস্থিত হয়ে রাইজর লগত এই সন্দর্ভত আলোচনা করে সেই স্থানত আন্ডারগ্রাউন্ড পথ এটা কেনেদরে বাহির করব পারি তাক লো চিন্তা চর্চা করেছে। তেজপুর সেন্ট জোসেফ কনভেন্ট স্কুলত এবার পাঠ্যক্রম বহির্ভূত বিষয় ইংরাজী গণিতর দরে বিষয়সমূহের উপরও নতুনক অন্তর্ভুক্ত করা হয়েছে বাকাস। ইয়ার বাবদ মাহে অতিরিক্তক দিবলে 1000 টাকা, যার ফলত এটা অভিভাবক সকল জামু খাই উঠেছে। রবীন্দ্রনাথ ঠাকুর বিশ্ববিদ্যালয়ত অনুষ্ঠিত হয়েছে প্লাজমা প্রদর্শনী। সোমবারের পর 5 দিনের কার্যসূচী রবীন্দ্রনাথ ঠাকুর বিশ্ববিদ্যালয়ত অনুষ্ঠিত হয়েছে প্লাজমা প্রদর্শনী। এই প্রদর্শনীত হোজার বিভিন্ন বিদ্যালয় মহাবিদ্যালয়ের ছাত্র ছাত্রীয়ে অংশগ্রহণ করেছে। মহানগরীর জোরদৌর রণিয়া খেতুর তলত নির্মাণ হব দুটাকো শৌচাগার। নুমলীগড় শোধনাগারের সহযোগত নির্মাণ হব শৌচাগার দুটা। এই শৌচাগার কেটে নির্মাণ করে উলিয়াব লায়ন্স ক্লাবে। অতি কম মূল্যের বিনিময়ত এই সুবিধা লাভ করব গুয়াহাটীবাসীয়ে। দক্ষিণ কামরূপর ভোলাগাঁও বিনামূলীয়া চাউল বিতরণ লুণ্ঠন রাজ। জড়িত পরিয়ালের পর বিনামূলীয়া চাউল লুণ্ঠন করার অভিযোগ সুলভ মূল্যের দোকানী কমলা রাভার বিরুদ্ধে, যার ফলত সোমবারে ক্ষোভিত হয়ে শতাধিক হিতাধিকারী পুরুষ মহিলা রাজপথে উলা প্রতিবাদ সাব্যস্ত করে। বিহু নৃত্য শিকিবলে রঙিয়াত উপস্থিত হয়েছে কলম্বিয়ার তিনগী যুবতী। সোমবারে রঙিয়ার শিবমন্দির প্রাঙ্গণত সন্দীপ কলিতা সমন্বয় কলা কেন্দ্র উদ্যোগত চলি থাকা বিহু নৃত্য প্রশিক্ষণত অংশ ললে তিনি কলম্বিয়ান যুবতীয়ে। কণ কণ শিশুসকলের সুপ্ত প্রতিভা বিকাশের উদ্দেশ্যে অনুষ্ঠিত করা হয়েছে শিশু সমারোহ। বিকাশের উদ্যোগত আয়োজিত এই সমারোহ বেবেজিয়ার রায়ডঙিয়া পাঁচালীর রাজহুয়া প্রেক্ষাগৃহত অনুষ্ঠিত করা হয়। এই অনুষ্ঠানত অকনিসকলের মাজত এখন মুক্তি সভা অনুষ্ঠিত করা হয়। তামোলপুরের কচুবাড়ী শ্রী শ্রী গোপাল আর জগন্নাথ থান সত্রের 524 বর্ষীয় গরখিয়া সভা মহোৎসবের বিশেষ প্রস্তুতি। 19 মার্চের 5 দিনের বর্ণাঢ্য কার্যসূচীর আরম্ভ করা হব এই মহোৎসব। উক্ত বর্ণাঢ্য কার্যসূচীত বিটিআর প্রধান প্রমোদ বড়োকে ধরে কেইবাগৰাকী বিশিষ্ট ব্যক্তি উপস্থিত থাকিব। গুৱাহাটী উত্তর গুৱাহাটী ফেরিঘাটত অঘটন, যাত্রীবাহী ফেরিত খুন্দা আন এখন ফেরি। উত্তর গুৱাহাটী মাজগাঁওর পর গুৱাহাটীমুখী আছিল ফেরিখন। 200 যাত্রী আর 80 দুচকীয়া বাহন আছিল ফেরিখন। চালকর বিপরীতে অন্য লোকে ফেরিখন চলার অভিযোগ। সোমবারে সোনোৱাল কছাৰীসকলের পবিত্র খ্রিং খ্রিং বাইঠ পূজা। রাজ্যের আন প্রান্তর শিলাপথারতো সরকারের সাংস্কৃতিক পরিক্রমা বিভাগ, সোনোৱাল কছাৰী স্বায়ত্তশাসিত পরিষদ আর কেইবাটাও জাতীয় সংগঠনের উদ্যোগত কেন্দ্রীয়ভাবে অনুষ্ঠিত করা হয় খ্রিং খ্রিং বাইঠ পূজার রূপালী জয়ন্তী। শারীরিক প্রতিবন্ধকতার ওসর হার মানিব নুখোজা কলিয়াবর বামুনী মথৌখাটর এগারী যুবতী দেবী হাঁসদেবী। শরীরের উচ্চতা 2 ফুট 11 ইঞ্চি হওয়ার পিছতো যুবতীগিয়ে অব্যাহত রাখিছে জীবন সংগ্রাম। দেবীর আশা এদিন মুখ্যমন্ত্রীক লগ করে চাকরি এটা বিচারিব। আগন্তুক লোকসভা নির্বাচনত ভোটদান করবলে সাজু হয়েছে তেজপুরের এগারী শতবর্ষ গরকা আইতা। তেজপুর বিহগুড়ি পিঠাখার এগারী আইতা গরকিছে জীবনের 104টা বর্ষ। এ পর্যন্ত 18টাক নির্বাচনত ভোটদান সাব্যস্ত করেছে সরু মাইতা সুরফে নগয়ানী আইতায়। রাজগড় নিবাসী ত্রৈলোক্যনাথ দাসর পরলোক। দেওবারে দুপুরে দিনের 12 বজাত বার্ধক্যজনিত কারণত মৃত্যু হয় লোকজনের। মৃত্যু সময় তেখেতর বয়স আছে 80 বছর। তেখেতর মৃত্যুত সমগ্র অঞ্চলজুড়ি শোকর ছাঁ পড়েছে। বিজেপির এস টি মোর্চার রাজ্যিক সম্পাদক সুরেন চন্দ্র বড়োর দেহাবসান। দেওবারে গুড়েশ্বরস্থিত বাসগৃহত প্রতি নিশা হৃদরোগত আক্রান্ত হয়ে শেষ নিঃশ্বাস ত্যাগ করে নেতাগৰাকীয়ে। রাজনীতির বিভিন্ন সামাজিক অনুষ্ঠানের জড়িত আছিল নেতাগৰাকী। তেখেতর মৃত্যুত সমগ্র তামোলপুর জেলার পড়েছে শোকর ছাঁ। প্যারাগ্লাইডিংয়ের ইতিহাসত বিশ্ব কনিষ্ঠতম প্যারাগ্লাইডার হিসাবে অভিলেখ রচনা করলে মিজোরামের এটি কিশোরে। মাত্র 11 বছর বয়সতে অকলেই প্যারাগ্লাইডিং করে অভিলেখ গড়িছে মিজোরামের স্যামুয়েল লাল বিয়া খালুয়াই। হিমাচল প্রদেশের বীর বিলিংত প্যারাগ্লাইডিং করে এই অভিলেখ রচনা করবলে সক্ষম হয়েছে। গুৱাহাটী কাহিলীপাড়াত অনুষ্ঠিত হওয়া পুষ্পধর কটিকী স্মৃতিসৌধ ফুটবল প্রতিযোগিতা রেইনবো এফ সি আর গুৱাহাটী ওয়ারিয়র্স মাজত এখন প্রদর্শনীমূলক খেলার আয়োজন করা হয়। এয়া প্রথমবার স্থানীয় ছোৱালীক ফুটবল খেলবলে উৎসাহিত করার এনে পদক্ষেপ গ্রহণ করা হয়েছে। গুৱাহাটীৰ ভাৰত বনাম আফগানিস্তানৰ ফুটবল টিকট বিক্ৰী আৰম্ভ হৈছে। প্ৰথম দিনা সন্তোষজনক বিক্ৰী। ফিফা বিশ্বকাপৰ যোগ্যতা নিৰ্ণয়কাৰী খেলক লৈ ৰাইজৰ মাজত ব্যাপক উৎসাহ। সুনীল ছেত্ৰীৰ বাহিনী সমৰ্থন দিবলৈ সাজু পূৰ্বোত্তৰৰ দৰ্শক। 26 মাৰ্চত গুৱাহাটীত ফিফা বিশ্বকাপৰ যোগ্যতা নিৰ্ণয়কাৰী খেল। ফিফা বিশ্বকাপৰ যোগ্যতা নিৰ্ণয়কাৰী আৰু এছিয়া কাপৰ কোৱালিফাইং মেটচত ভাৰত আৰু আফগানিস্তানৰ মাজত হাই ভল্টেজ ফুটবল। 23 মাৰ্চত গুৱাহাটীত উপস্থিত হ'ব ভাৰত আফগানিস্তানৰ ফুটবলাৰসকল। তেলেঙ্গানার রাজ্যপালের পদত্যাগ। রাজ্যপাল পদর পর পদত্যাগ ডক্টর তামিলিসাই। লোকসভা নির্বাচনের প্রতিদ্বন্দ্বিতার সম্ভাবনা তামিলিসাই। তামিলিসাই হয়েছে তামিলনাড়ুর এগারী বিজেপি নেত্রী। রাজ্যপাল নিযুক্তির পূর্বে এগারী রাজনৈতিক নেত্রী আছিল তামিলিসাই। নির্বাচন প্রাক্ষণত বাঘেলর নতুন বিপদ। মহাদেব এপর কেলেঙ্কারি গোচর ভূপেশ বাঘেলর নাম। অর্থনৈতিক অপরাধ শাখায় এজাহারত সন্নিবিষ্ট করেছে ছত্তিশগড়ের প্রাক্তন মুখ্যমন্ত্রীগীর নাম। রাজদান গাঁও লোকসভা সমষ্টির নির্বাচনত অবতীর্ণ হয়েছে ভূপেশ বাঘেল। বিহারত শোকাবহ পথ দুর্ঘটনা। এক ভয়াবহ দুর্ঘটনা। 3 শিশুসহ 7 জনকৈ লোক নিহত হয়েছে। এখন ট্রেক্টরের সঙ্গে এসইভি বাহনের মুখামুখি সংঘর্ষ। খাগাড়িয়া জেলাত সংঘটিত হয়েছে এই দুর্ঘটনাটি। দক্ষিণ কলকাতার মেটিয়াবুর্জত ভয়ঙ্কর ঘটনা। হঠাৎ ভাগি পড়ল একটা নির্মীয়মান অট্টালিকা। 5 মহলীয় অট্টালিকাটি ভাগি পড়ে বহুকেইগী লোক হতাহতর সম্ভাবনা। পুয়ারে পর অব্যাহত উদ্ধার অভিযান। সোমবারে পুয়ায় ঘটনাস্থলী পরিদর্শন করে মুখ্যমন্ত্রী মমতা ব্যানার্জী।
জম্মু কাশ্মীৰৰ জুজিলা পাছত প্ৰচণ্ড তুষাৰপাত দাঁত বৰফে ঢাকি ধৰা জুজিলা পাছত তুষাৰ নিষ্কাশনৰ বাবে বিভাগীয় কৰ্তৃপক্ষ চলাইছে বৰফ নিষ্কাশনৰ অভিযান ফেব্ৰুৱাৰী মাহৰ পৰা বন্ধ হৈ আছিল জুজিলা পাছ অঞ্চলটো উত্তৰ প্ৰদেশৰ মথুৰা জিলাৰ বৰচানাৰ প্ৰি হোলীৰ আনন্দ উৎসৱ পালন বৰচানাস্থিত শ্ৰী ৰাধাৰাণী মন্দিৰত আয়োজন কৰা হয় লাৰু হোলী উৎসৱত আগমন ভক্তৰ সমাগম ঘটে এই উৎসৱত ৰঙীন হৈ পৰিল শ্ৰী ৰাধাৰাণী মন্দিৰৰ সমগ্ৰ পৰিৱেশ পুনৰবাৰ ৰাছিয়াৰ ৰাষ্ট্ৰপতি নিৰ্বাচিত ভ্লাডিমিৰ পুটিন 87.8% ভোটেৰে ইতিহাস ঘঁচিলে পুটিনে সুদীৰ্ঘ 25 বছৰীয়া শাসন নিশ্চিত কৰি অনাগত 6 বছৰৰ বাবে ৰাছিয়াৰ ৰাষ্ট্ৰপতি হ'ল পুটিন পুটিনৰ এই কাৰ্যকালে দেশখনৰ দীৰ্ঘকালৰ বাবে শাসনত থকা ৰাষ্ট্ৰপতি হিচাপে বিবেচিত হ'ল পুটিন ৰাজস্থানৰ আজমেৰৰ সমীপত ভয়ংকৰ ৰেল দুৰ্ঘটনা এখন যাত্ৰীবাহী ৰেল লাইনচ্যুত হোৱাৰ ফলত ৰেলপথৰ পৰা ওলাই যায় ইঞ্জিনসহ 4টা ডবা ৰেলখনে সবৰমতী আগ্ৰা কেন্দ্ৰৰ পৰা যাত্ৰা কৰিছিল ঘটনাস্থলীত উপস্থিত ৰেল বিভাগৰ উদ্ধাৰকাৰী দল আৰু এই ঘটনাত কোনো লোক হতাহত হোৱা নাই লোকসাহসিক কৰ্মৰ প্ৰতি আগ্ৰহীসকলৰ বাবে বিশেষ চাকৰিৰ সুবিধা এণ্টাৰ্টিকাত পেংগুইন গণনাৰ বাবে নিযুক্তিৰ ব্যৱস্থা ইউকে এণ্টাৰ্টিকাত হেৰিটেজ ট্ৰাষ্ট ৰাষ্ট্ৰৰ এই চাকৰি লাভ কৰা প্ৰাৰ্থীজনক সংস্থাটোৱে আগবঢ়াব বিশেষ সুবিধা আইচলেণ্ডৰ ভয়ংকৰ আগ্নেয়গিৰি উদগিৰণৰ ঘটনা সংঘটিত হৈছে দেশখনৰ দক্ষিণ আইচলেণ্ড ৰেইকজেনেছ উপদ্বীপত হোৱা আগ্নেয়গিৰিৰ বাবে জৰুৰীকালীন অৱস্থা ঘোষণা কৰা হৈছে 2023 বৰ্ষৰ ডিচেম্বৰ মাহৰ পিছত চতুৰ্থটো আগ্নেয়গিৰি উদগিৰণৰ ঘটনা সংঘটিত হৈছে দেশখনত আগ্নেয়গিৰি উদগিৰণৰ বাবে ৰেইকজেনেছ উপদ্বীপৰ আৱাসীসকলক নিৰাপদ স্থানলৈ আঁতৰাই নিয়া হৈছে শনিবাৰে নিশাৰ পৰা আগ্নেয়গিৰি উদগিৰণ হৈ আছে দ্বীপটোত উদগিৰণৰ ফলত লাভা আৰু ধোঁৱাই আগুৰি ধৰিছে বৃহৎ অঞ্চল আৰু ইয়াৰে সৈতে দুটা সংবাদৰ পৰা বিদায় লৈছো নমস্কাৰ